ৰাষ্ট্ৰকূটসকলৰ দৰেই ভাৰতৰ ইতিহাসত নাম ৰাখিবলৈ সক্ষম হোৱা অন্য এক প্ৰধান শক্তি আছিল চোলসকল। আৰু এই চোলসকলে ভাৰতবৰ্ষৰ শাসনলৈ বা ভাৰতীয় সংস্কৃতি আৰু ইতিহাসলৈ যথেষ্ট অৰিহণা আগবঢ়াইছিল। চোল সাম্ৰাজ্যৰ শাসন প্ৰতিষ্ঠা কৰিছিল বিজয়ালয় নামৰ এজন ব্যক্তিয়ে, আৰু দাক্ষিণাত্যৰ তামিলনাডুক কেন্দ্ৰ কৰিয়েই এই সাম্ৰাজ্য গঢ় লৈ উঠিছিল। আৰু প্ৰতিষ্ঠাপক বিজয়ালয়ে তাঞ্জোৰ অধিকাৰ কৰি তাঞ্জোৰত চোলসকলৰ শাসনৰ পাতনি মেলিছিল, আৰু এই তাঞ্জোৰে আছিল চোলসকলৰ ৰাজধানী। আৰু মানচিত্ৰখনলৈ তোমালোকে লক্ষ্য কৰিলে দেখিবা যে তামিলনাডুক কেন্দ্ৰ কৰি এই চোলসকলে তেওঁলোকৰ সাম্ৰাজ্য গঢ়ি তুলিছিল। চোলসকলৰ বিভিন্ন শাসকৰ ভিতৰত প্ৰথম প্ৰান্তক এজন অতি পৰাক্ৰমী ৰজা আছিল। তেওঁ সেইখিনি সময়ত ৰাষ্ট্ৰকূট শাসক দ্বিতীয় কৃষ্ণক যুদ্ধত পৰাস্ত কৰিবলৈ সক্ষম হৈছিল। আৰু আমাৰ বৰ্তমান সময়ত যিটো স্থানীয় স্বায়ত্তশাসনৰ ধাৰণা, আমাৰ যিটো গাঁও পঞ্চায়ত আছে, নগৰপালিকা আছে ইত্যাদি, সেই স্থানীয় স্বায়ত্তশাসনৰ ধাৰণাৰ বিকাশ চোলসকলৰ সময়তে হৈছিল, আৰু সেই ধাৰণাৰ বিকাশ প্ৰথম প্ৰান্তকৰ দিনত প্ৰথম আৰম্ভ হৈছিল। আৰু তেওঁৰ সেই স্থানীয় স্বায়ত্তশাসনৰ ব্যৱস্থাৰ ভেটিতেই ভাৰতবৰ্ষত পঞ্চায়তীৰাজ ব্যৱস্থাৰ ভেটিও পৰৱৰ্তী সময়ত নিৰ্মাণ হৈছিল। প্ৰথম প্ৰান্তকৰ পিছত চোল সাম্ৰাজ্যৰ প্ৰসাৰ ঘটোৱা অন্য এজন শক্তিশালী ৰজা আছিল প্ৰথম ৰাজাৰাজ। তেওঁ কেৰল, পাণ্ড্য, চালুক্য ৰাজ্য জয় কৰাৰ লগতে মালয় দ্বীপপুঞ্জলৈও নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু বৰ্তমানৰ শ্ৰীলংকা আৰু সেই সময়ত সিংহল নামে জনাজাত শ্ৰীলংকা দ্বীপক বা সিংহল দ্বীপৰ মহিম পঞ্চমক পৰাস্ত কৰি তেওঁ সিংহল দ্বীপপুঞ্জত নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু এই ৰাজাৰাজেই বিখ্যাত ৰাজৰাজেশ্বৰ মন্দিৰ নিৰ্মাণ কৰিছিল, যিয়ে চোল ভাস্কৰ্যৰ গৰিমা বৰ্তমানেও অটুট ৰাখিছে। প্ৰথম ৰাজাৰাজৰ দিনত যেনেধৰণে চোলসকলৰ সাম্ৰাজ্যৰ প্ৰসাৰ ঘটিল, তেনেধৰণে তেওঁৰ পুত্ৰ প্ৰথম ৰাজেন্দ্ৰৰ দিনতো চোলসকলৰ সাম্ৰাজ্যৰ বহু প্ৰসাৰ ঘটিল। তেওঁ সেই সময়ৰ বংগৰ পাল শাসক মহিপালকক পৰাস্ত কৰাৰ লগতে গংগা উপত্যকা পৰ্যন্ত শাসন বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল বা আধিপত্য বিস্তাৰ কৰিছিল। আৰু গংগা উপত্যকালৈ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হোৱা কাৰণে তেওঁ গংগাই কুণ্ডচোল উপাধি গ্ৰহণ কৰিছিল, আৰু গংগাই কুণ্ডচোলপুৰম নামৰ এখন নগৰ নিৰ্মাণো কৰিছিল। আৰু সেই নগৰত চোল গংগাম নামৰ এটা পুখুৰী নিৰ্মাণ কৰিছিল, য'ত পানী গংগাৰ পৰা আনি দিয়া হৈছিল। দুৰ্বল ৰজাৰ ভূমিকাই হওক বা শক্তিশালী ব্যৱস্থা বা সুব্যৱস্থাৰ অভাৱতেই হওক, চোলসকলৰ পতন আৰম্ভ হৈছিল। আৰু চোলসকলৰ শাসনৰ একেবাৰে পতন হয় তৃতীয় ৰাজেন্দ্ৰৰ দিনত, আৰু এই তৃতীয় ৰাজেন্দ্ৰই আছিল চোলসকলৰ একেবাৰে শেষৰজন সম্ৰাট। শক্তিশালী নৌবাহিনী থকা এই চোলসকলে নৌবাহিনীৰ শক্তিৰ জৰিয়তেই বিভিন্ন দিশত সাম্ৰাজ্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু তেওঁলোকে শিল্প ভাস্কৰ্যলৈ আগবঢ়োৱা অৱদানৰ বাবেও ভাৰতীয় ইতিহাসত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে বা গুৰুত্বপূৰ্ণ স্থান গ্ৰহণ কৰিছে। চোলসকলৰ দিনতেই শিৱৰ যিটো নিত্যৰত ভংগীমা অৰ্থাৎ নটৰাজ মূৰ্তি, সেই নটৰাজ মূৰ্তি প্ৰথম নিৰ্মাণ কৰা হৈছিল। তদুপৰি তেওঁলোকৰ দিনত মন্দিৰবোৰ কেৱল ধৰ্মৰ উপাসনাস্থলী নাছিল, সেই মন্দিৰবোৰ দেশৰ জনসাধাৰণৰ বাবে অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক কেন্দ্ৰস্বৰূপো আছিল। তদুপৰি সেইখিনি সময়ত তেওঁলোকে নিৰ্মাণ কৰা, ব্ৰঞ্জৰে নিৰ্মাণ কৰা বিভিন্ন ধৰণৰ দেৱ দেৱীৰ মূৰ্তিয়ে বিদেশতো বা বিশ্বতো সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল। প্ৰজাৰ, বিশেষকৈ কৃষকসকলৰ উন্নয়নৰ বাবে আৰু কৃষিৰ উৎপাদন বৃদ্ধিৰ বাবে জলসিঞ্চন ব্যৱস্থাৰ প্ৰয়োগ চোলসকলৰ দিনতে আৰম্ভ হৈছিল। আৰু খেতিপথাৰৰ চাৰিওকাষে বা আশে পাশে খাল খান্দি খেতিপথাৰত পানী যোগান ধৰাৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাৰো প্ৰসাৰ চোলসকলৰ দিনত আৰম্ভ হৈছিল। আৰু এই ব্যৱস্থাৰ জৰিয়তে কৃষকসকল যথেষ্ট লাভান্বিত হৈছিল আৰু উৎপাদনো যথেষ্ট বৃদ্ধি হৈছিল।
শাসন ব্যৱস্থাৰ কথা ক'বলৈ গ'লে চোলসকলৰ দিনত স্থানীয় স্বায়ত্তশাসনৰ যে বিকাশ হৈছিল সেই কথাটো আমি গম পালোঁ। অৰ্থাৎ চোলসকলৰ শাসন ব্যৱস্থাৰ আমাৰ বৰ্তমানৰ সময়ৰ লগতো সম্পৰ্ক আছে, কাৰণ ভাৰতৰ পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিকাশটো চোলসকলৰ দিনতেই আৰম্ভ হৈছিল। আৰু শাসনৰ সুবিধাৰ্থে কৃষকসকলৰ যিবোৰ বসতি আছিল সেই বসতিস্থলবোৰক উৰ হিচাপে নামাকৰণ কৰি লৈছিল আৰু কেইবাখনো উৰ মিলি একো একোখন গাঁও বা নাদুৰ সৃষ্টি হৈছিল আৰু সেইবোৰ বিভিন্ন বিষয়ৰ দ্বাৰা চোৱা চিতা কৰা হৈছিল। আৰু ব্ৰাহ্মণক বিভিন্ন ধৰণৰ মাটি সেই সময়ত দান কৰা হৈছিল যিবোৰক ব্ৰহ্মদেৱ বুলি কোৱা হৈছিল আৰু সেই ব্ৰহ্মদেৱ চোৱা চিতা কৰিবৰ বাবে সভা নামৰ এটা অনুষ্ঠানো গঠন কৰা হৈছিল। সভাৰ লগতে সমিতি নামৰ অন্য অনুষ্ঠান এটা গঠনৰ জৰিয়তেও বিভিন্ন ধৰণৰ কাম কাজ, বিশেষকৈ জলসিঞ্চন, মঠ মন্দিৰ চোৱা, বাগিচা আদি চোৱা চিতা কৰা কামবোৰ সম্পাদন কৰা হৈছিল। অৰ্থাৎ ইয়াৰ পৰা আমি গম পাইছোঁ যে চোলসকলে নিজৰ সাম্ৰাজ্যত শাসনৰ সুব্যৱস্থাৰ বাবে বিভিন্ন ধৰণৰ সৰু সৰু ব্যৱস্থাৰ জৰিয়তে শাসন পৰিচালনা কৰি বা জনসাধাৰণক সেই শাসন ব্যৱস্থাৰ লগত জড়িত কৰি সুশাসন চলাই যাবলৈ সক্ষম হৈছিল আৰু সেইকাৰণে চোল শাসন ব্যৱস্থাই আমাৰ ভাৰতীয় ইতিহাসত এক উল্লেখযোগ্য স্থান লাভ কৰিছে।